শনিবারৰ দিনটো বহুত গুৰুত্বপূৰ্ণ হয়, কাৰণ এই দিনটোত তন্ত্ৰমন্ত্ৰও কৰা হয় আৰু তন্ত্ৰমন্ত্ৰৰ পৰা বাচি থকাৰ উপায়বোৰো এই শনিবাৰেই কৰা হয়। সেয়েহে এই দিনটোত আপুনি কেনেকৈ সুৰক্ষিত হৈ থাকিব এইটো বহুত গুৰুত্বপূৰ্ণ হয়। যেতিয়া শনিদেৱে আমাৰ জীৱনত বেয়া প্ৰভাৱ পেলায়, সেই সময়ত আমাৰ জীৱনত সকলোফালে অশান্তিৰ সৃষ্টি হয়। এটাৰ পিছত এটা সমস্যা আহিয়ে থাকে। পাৰিবাৰিক ক্ষেত্ৰত মতভেদৰ সৃষ্টি হয়, কৰ্মক্ষেত্ৰত লোকচানৰ সন্মুখীন হ'ব লগা হয়। এইবোৰৰ পৰা কেনেকৈ মুক্তি পাব পাৰি আজিৰ ভিডিঅ'ৰ মুখ্য বিষয় এইটোৱে। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনাক আপোনাৰ আপোন চেনেল আছামিজ এষ্ট্ৰলজিলৈ। মই এষ্ট্ৰলজাৰ ধীৰাজ শৰ্মা। ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি দিব আৰু কমেণ্ট বক্সত লিখিব জয় শনিদেৱ। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এটা কথা মনত ৰাখিব, আপোনাৰ ঘৰৰ মুখ্য দুৱাৰৰ সন্মুখত প্ৰতিদিনে গংগাজল ছটিয়াব। যদি গংগাজল নাই তেনেহ'লে বিশুদ্ধ পানী ছটিয়াই দিলেও হ'ব। শনিবাৰে ঘৰৰ মুখ্য দুৱাৰৰ সন্মুখভাগ পৰিষ্কাৰ কৰাৰ আগতে তাত অলপ পানী ছটিয়াই ল'ব, তাৰপিছতে চাফা কৰিব। এনেকৈ পানী ছটিয়াই ল'লে নিগেটিভ এনাৰ্জিবোৰ ঘৰৰ পৰা আঁতৰি যাব আৰু আপোনাৰ জীৱনত শান্তি আহিব। এইটো প্ৰয়োগ আপুনি এবাৰ কৰি চাব। নম্বৰ দুই, যেতিয়া আপুনি ঘৰৰ মজিয়া মচিব সেই পানীখিনিত অলপ নিমখ মিক্স কৰি ল'ব। ইয়াৰ ফলত আপোনাৰ ঘৰত কোনোবাই তন্ত্ৰমন্ত্ৰ কৰিলে নাইবা বেয়া নজৰ দিলে তাৰ পৰা বাচি থাকিব পাৰিব। শনিবাৰৰ দিনটোত এনেকুৱা সৰু সৰু কথাৰ ওপৰত আপুনি যদি গুৰুত্ব দিয়ে তেনেহ'লে বহুত সমস্যাৰ পৰা বাচি থাকিব পাৰিব। শনিবাৰৰ দিনা ভগৱান হনুমানৰ পূজা নিশ্চয় কৰিব। যদি আপুনি বহুত ধাৰত ডুবি আছে, আপোনাৰ জীৱনত বহুত সমস্যা হৈ আছে, এনেকুৱা ক্ষেত্ৰত এটা সৰু উপায় কৰিব। ধাৰৰ পৰা মুক্তি পোৱাৰ বাবে শনিবাৰে যিকোনো এটা হনুমান মন্দিৰলৈ গধূলি সময়ত যাব। এখন পাণ বনাই লৈ হনুমানৰ চৰণত অৰ্পণ কৰিব। পাণখন কেনেকৈ বনাব? এখিলা পাণ ল'ব, তাত লং আৰু ইলাচি দিব আৰু অলপ মিঠা বস্তু দিব। এইখিনি হনুমানৰ চৰণত অৰ্পণ কৰিব। এনেকুৱা কৰিলে আপুনি ধাৰৰ পৰা অতি সহজতে মুক্তি লাভ কৰিব পাৰিব। শনিবাৰে শনি মন্দিৰত গৈ মাটিৰ পাত্ৰত মিঠাতেল ল'ব। সেই মিঠাতেলখিনিত নিজৰ মুখৰ প্ৰতিচ্ছবিটো চাব, তাৰপিছত শনিদেৱক তেলখিনি অৰ্পণ কৰিব। এইখিনি কাম শনিবাৰে গধূলি সময়ত কৰিব। ইয়াৰ ফলত শনিদেৱৰ কুদৃষ্টিৰ পৰা আপুনি বাচি থাকিব পাৰিব। শনিবাৰৰ দিনা কেৱল মিঠাতেলেই নহয়, যিকোনো তেলেই আপুনি চুলিত লগাব পাৰে। ৰাতিপুৱাৰ পৰা ৰাতিলৈ যিকোনো সময়ত শনিবাৰে বেলেগ উপায়কেইটা নকৰিলেও চুলিত তেল লগাব আৰু পাৰিলে আপুনি নাভিত তেল লগাই শুই থাকিব। ইয়াৰ ফলত আপোনাৰ ভাগ্য উদয় হ'ব, জীৱনত হৈ থকা সমস্যাবোৰ কমি আহিব। নাভিত তেল লগোৱাৰ ফলত স্বাস্থ্যও ভালে থাকে, কাৰণ আমাৰ শৰীৰটোৰ নাভি হ'ল কেন্দ্ৰবিন্দু। সেয়েহে শনিবাৰৰ দিনা ৰাতি নাভি আৰু চুলিত তেল লগাই শুই থাকিব। যদি আপুনি জীৱনটো বহুত দুখ কষ্টৰ মাজত পাৰ কৰি আছে তেনেহ'লে আপুনি বেলগছৰ গুৰিত দুইমুখে এগছি খিৰ চাকি জ্বলাব, মা লক্ষ্মী আপোনাৰ ঘৰত প্ৰৱেশ কৰিব। শনিবাৰৰ দিনা কাৰো পৰা টকা পইচা ধাৰলৈ নল'ব, এই ধাৰৰ পৰা আপুনি অতি সহজতে মুক্তি নাপাব। সেয়েহে শনিবাৰৰ দিনা কাৰো পৰা ধাৰ ল'ব নালাগে। এইখিনি আছিল আজিৰ ভিডিঅ'। আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত, তেতিয়ালৈ।